হেল্পলাইন নম্বৰ বুলি কথা নাই, কাৰণ আমাৰ থানাৰ সকলোৰে নম্বৰটো আছে, নাই মোৰ নম্বৰ আছে, তেনেকৈতো আমি বেলেগ অপৰাধমূলক মানে তেনেকুৱা ধৰণৰ কথাবোৰ আমালৈ আহিয়ে থাকে খবৰবোৰ, গতিকে আমাৰ কণ্ট্ৰল ৰুম আছে, আমাৰ থানাবিলাক আছে, আউটপোষ্ট আছে, মোৰ নম্বৰ আছে, ডি এছ পি নম্বৰ আছে, অচিসকলৰ নম্বৰ আছে, গতিকে যিকোনো নম্বৰত এই কথাটো আমি গম পালে আমি ব্যৱস্থা ল'বলৈ আমি আমাৰ সুবিধা হ'ব, গতিকে সেইটো মোৰ ৰাইজৰ প্ৰতি এটা অনুৰোধ থাকিল যে মাজুলী আমি পূৰা সম্পূৰ্ণ মাজুলীৰ পৰা বাল্য বিবাহক আমি বিদায় দিওঁ, সেইটোৱে মোৰ ৰাইজৰ প্ৰতি অনুৰোধ। কাৰ্য এতিয়ালৈকে কৰা নাই, কিন্তু যিখিনি গোচৰ আমি ইয়াত এতিয়া পঞ্জীয়ন কৰিছোঁ এইখিনি ৰিচেণ্ট একদম এই ধৰি লওক কেইমাহমানৰ আগৰ তেনেকুৱা ধৰণৰ গোচৰহে আমি প্ৰথম পৰ্যায়ত তেনেকৈ লৈছোঁ, আৰু আমাৰ ভেৰিফিকেশ্যনত যি আহিব সময়ে সময়ে আমি সেইমতে আগবাঢ়ি যাম। নাই তেনেকুৱা চয়ন কথা নাই, ক্ৰাইমৰ ক্ষেত্ৰত তেনেকুৱা চয়ন কথা নাই, কিন্তু বস্তুটো এনেকুৱা কমপ্লেইন বিয়াৰ সময়ত তেওঁৰ বয়সটো কিমান আছিলে, বয়সটো বিয়াৰ সময়ত কিমান আছিলে, আৰু আমি এই যিটো এতিয়া আমি মাজুলীত যিখিনি গোচৰ ৰুজু কৰিছোঁ এইখিনি অতি মানে ৰিচেণ্ট কেছ, এনেকুৱা নহয় যে আমি পাঁচ বছৰ আগৰ আমি কেছ লৈছোঁ বা তেনেকুৱা চাৰি বছৰ তিনি বছৰ তেনেকুৱা নহয়, একদম কম কম দিনৰ আগতে যিটো বিবাহ হৈছে বা তেনেকৈ স্ত্ৰী হিচাপে লৈ গৈছে বা ৰাখিছে সেইখিনি গোচৰহে আমি কৰিছোঁ। হয় ধাৰাখিনি আমি চাওঁ, ধাৰা আমাৰ যিটো ক্ৰিমিনেল এক্ট হয়, যিটো মানে ক্ৰিমিনেল এক্ট তেওঁ কৰিছে মানে স্বামীজনে বা একিউজজনে সেইমতে ধাৰাখিনি আমি লগাইছোঁ, এইটো যে মোৰ নিজৰ ইচ্ছামতে ধাৰা লগাম তেনেকুৱা কথা নহয়, যিটো এক্ট তেওঁ কৰিছে ছোৱালীজনী ওঠৰ বছৰ তলৰ গতিকে তাত পক্সো আইনৰ অধীনত আহি যাব, স্ত্ৰী হিচাপে ৰাখিছে গতিকে যৌন আতিশয্যটো ডেফিনেটলি হৈছে, দ্বিতীয়তে তেওঁ ওঠৰ বছৰ তলৰ হয় মাইনৰ হয় গতিকে তেওঁক বিয়া কৰাই লৈ গৈছে বা লৈ গৈ পেলাই স্ত্ৰী হিচাপে তেওঁক স্বীকৃতি দি ৰাখিছে, সেইটো শিশু মানে বাল্য বিবাহ আইনৰ প্ৰতিৰোধ আইনৰ আওতাত আহি যাব, গতিকে এই দুটা আইনেই মেইন আমি মেইনলি প্ৰয়োগ কৰিছোঁ দুটা আইনেই, বাল্য বিবাহ প্ৰতিৰোধ আইন আৰু পক্সো আইনৰ অধীনত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে। অপৰাধ যেতিয়া সংঘটিত হয় তেনেকুৱা তেনেকুৱা কোনো লিমিটেশ্যন নাথাকে যে চাৰিমাহ আগৰ অপৰাধটো ধৰিম তাৰ আগৰখিনি নধৰিম, তেনেকুৱা ধৰণৰ কোনো লিমিটেশ্যন নাথাকে, অপৰাধটো সদায় অপৰাধেই, আৰু সজাগতাৰ ক্ষেত্ৰত আপুনি যিটো কথা কৈছে সেইটো সমাজখনৰো এটা দায়িত্ব আছে, আৰু লগতে আমি আৰক্ষী প্ৰশাসন বা বাকী যি জেনেৰেল এডমিনিষ্ট্ৰেশ্যন আছে, সাধাৰণ প্ৰশাসন আছে আৰু বাকী দল সংগঠন সকলোৰে এটা ভূমিকা নিশ্চয় থাকিব। ডেফিনেটলি মানে মই মাজুলীবাসীক এটাই অনুৰোধ জনাম যে কোনো কাৰণত আপোনালোকে আপোনালোকৰ গাঁও অঞ্চলতে হওক নিজৰ এৰিয়াতে হওক আপোনালোকৰ অঞ্চলত যাতে কোনো বাল্য বিবাহ সংগঠিত হ'ব মানে হ'বলৈ নিদিয়ে, আৰু কোনোবাই যদি বাল্য বিবাহ নাই আমি নিজাববীয়াকে লোৱা নাই, প্ৰয়োজন হ'লেতো আমি নিজাববীয়াকেও ল'ম, কিন্তু এতিয়া যিখিনি আমি গোচৰ আমাৰ আমি পাইছোঁ ৰুজু হৈছে এইখিনি সম্পূৰ্ণ বিভিন্ন ধৰণৰ গাঁৱৰ গাঁওবুঢ়া হওক ভি ডি পি হওক বা বেলেগ পঞ্চায়তৰ মানুহ হওক তেওঁলোকৰ গোচৰ দিছে। হয় আৰু এইটো নহয় যে কোনোবাই নিদিলে আমি গোচৰ নলওঁ, কিন্তু আমি গোচৰ ল'ম, কিন্তু সেই নলেজত আমাৰ নলেজত আহিব লাগিব আৰু গোচৰ দিলে আমি কমপ্লেইন দিলে আমাৰ ব্যৱস্থা ল'বলৈ আমাৰ সুবিধা হয়। আমি আৰক্ষী হৈছোঁ, আমি আইনগত আমি আইন আমি এক্সিকিউশ্যন কৰোঁ, আৰু আইনীভাৱে যি দোষী সেই দোষীৰ ওপৰত আমি ব্যৱস্থা লওঁ আৰু ল'বলৈ আমি বাধ্য, আমি সেইটো দোষীৰ বিৰুদ্ধে আমি ব্যৱস্থা লওঁ। এতিয়া সেই দোষীৰ যদি সম্পৰ্কীয় বা আত্মীয় বা কোনোবা যদি তেনেকুৱা ধৰণৰ কিবা
সমস্যাত পৰে বা তেনেকুৱা ধৰণৰ কিবা ফেচ কৰে বা মুখামুখি হয় বিভিন্ন সামাজিক সমস্যাৰ, তেতিয়া নিশ্চয় কনচাৰ্ণ ডিপাৰ্টমেণ্টছ আছে, চৰকাৰৰ বিভিন্ন তেনেকুৱা ডিপাৰ্টমেণ্টছ আছে, নিশ্চয় তেওঁলোকৰ ৱেলফেয়াৰৰ কাৰণে এইটো চিন্তা কৰিব। চাওক মানে এই যিটো বাল্য বিবাহৰ প্ৰতিৰোধ ব্যৱস্থাত আজি অলপ দিনৰ আগতে আমাৰ অসম পুলিচ হেডকোৱাৰ্টাৰৰ পৰা কিছু নিৰ্দেশনা আহিছিলে যে আপোনালোকৰ জিলাত তেনেকুৱা বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছে নেকি বা যদি হৈছে এইটো আমি ভেৰিফাই কৰিব লাগে। সেইকাৰণে আমি আমাৰ থানাসমূহৰ যি থানা কমিটি থাকে, ভি ডি পি থাকে আৰু অন্যান্য গাঁওবুঢ়াসকলৰ যোগেদি আমি প্ৰত্যেকখন থানাৰ এলেকাত মাজুলীত আমি প্ৰায় আমি 10-15 দিনৰ আগৰ পৰা এই ক্ষেত্ৰত আমি এটা ছাৰ্ভে কৰি আছিলোঁ, ভেৰিফিকেশ্যন কৰিছিলোঁ। ভেৰিফিকেশ্যন কৰাৰ পাছত আমাৰ তেনেকুৱা কিছু সংখ্যক কেছ আমাৰ নজৰত আহে য'ত ছোৱালীজনীৰ বয়স 18 বছৰৰ তলত, তে সেইবিলাক জেগাত গৈ আমি তেওঁলোকৰ পৰা নথি পত্ৰ আমি সংগ্ৰহ কৰোঁ আৰু নথি পত্ৰ সংগ্ৰহ কৰি আমি গম পাওঁ যে কিছুমান ছোৱালীৰ ক্ষেত্ৰত আমি বয়স খবৰ দিয়া অনুসৰি বেছিও পাইছোঁ, গতিকে বেছি পোৱাখিনি আমি 20 বছৰ যাৰ হৈছে, 21 বছৰ যাৰ হৈছে আমি সেইসকলক আমাৰ আওতাত অনা নাই। কিন্তু আমি এই ভেৰিফিকেশ্যন প্ৰচেছটোত আমাৰ জিলাত প্ৰায় 44টা তেনেকুৱা কেছ, 44টা কেছ আমি আমাৰ নজৰত আহে য'ত ছোৱালীজনী বয়স 18 বছৰ তলত আৰু তেওঁ স্ত্ৰী হিচাপে বাস কৰি আছে। গতিকে আমি সেইখিনি যিখিনি মানুহৰ বিৰুদ্ধে আমি বাল্য বিবাহ প্ৰতিৰোধ আইনৰ নিৰ্দিষ্ট ধাৰা অনুসৰি আৰু পক্সো আইনৰ অধীনত আমি গোচৰ ৰুজু কৰিছোঁ আৰু যোৱাকালি আৰু আজি ৰাতিপুৱালৈকে আমি প্ৰায় 24 জন মানুহক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু তেওঁলোকক আজি মহামান্য আদালতত আমি প্ৰডিউচ কৰিছোঁ। আৰু আপুনি যিটো কথা কৈছে যে এই যিটো ভেৰিফিকেশ্যন প্ৰক্ৰিয়া আমি চলাই থাকিম আৰু চলাই আছোঁ আৰু হয়তো নতুন কেছ আমাৰ আওতাত আহিব পাৰে, হয়তো আমি গম পোৱা নাই বা কিন্তু আমি গাঁৱে গাঁৱে এইটো ৰাইজক আমি আমাৰ পুলিচ থানাৰ যোগেদি আমি সজাগ কৰি আছোঁ যে তেনেকুৱা ধৰণৰ যদি বাল্য বিবাহৰ যিকোনো কেছ আমাৰ যাতে পুলিচৰ নজৰত আহে আৰু সেই ক্ষেত্ৰত আমি আইনগত ব্যৱস্থা ল'বলৈ আমি যত্নপৰ থাকিম। মাজুলী জিলাত ইতিমধ্যে ধৰক 44টা গোচৰ পঞ্জীয়ন হৈছে, 24 জনক আটক হৈছে, বাকী সকলো কেনেকুৱা? 44টা গোচৰ পঞ্জীয়ন হৈছে, এতিয়া গোচৰ অনুযায়ী তদন্তটো বেলেগ বেলেগ হ'ব। আমি চাম যে এই প্ৰত্যেকটো গোচৰ কোন কোন মানুহ কেনেকৈ জড়িত হৈ আছে। এতিয়া আমি 24 জন মানুহ এৰেষ্ট কৰিছোঁ আৰু বাকী স্বামী হিচাপে যিসকল আছিলে মানে সৰু ছোৱালী যি মানে মাইনৰ হিচাপে মাইনৰ ছোৱালীক যোনে যিসকলে বিয়া কৰাইছিলে আমি সেইসকলক আমি FIR নেম একুইজ হিচাপে আমি দিছোঁ আৰু আমি 24 জন এতিয়া আটক কৰিছোঁ আৰু 20 জন আছে। সেই 20 জনৰ কিছুসংখ্যক আমাৰ আমি বিচাৰি গৈছোঁ, ঘৰত নাই আৰু গম পোৱা মতে তাৰে কিছুসংখ্যক অসমৰ বাহিৰতো কৰ্তব্যৰত অৱস্থাত আছে। গতিকে আমি তেওঁলোককো বিহিত ব্যৱস্থা আইনগত আইন অনুসৰি বিহিত ব্যৱস্থা ল'বলৈ আমি চেষ্টা কৰিছোঁ। অভিযানটো চলিব, বাল্য বিবাহটো কোনো কাৰণত আমি প্ৰশ্ৰয় নিদিওঁ আৰু আইনগতভাৱে আমি আৰক্ষী হিচাপে আমি সেই বিষয়ত আমি অতি কঠোৰ পদক্ষেপ লৈ থাকিম। স্যার, এই মুখ্যমন্ত্রীগুলির নির্দেশনার পূর্বে এই যে অভিযান বর্তমান আরম্ভ হয়েছে তার পূর্বে স্যার বাল্য বিবাহের ক্ষেত্রে কেন ধরনের গোচর আসলে রুজু হয়ে আসলে মাজুলীর? না আসলে আপনি ঠিকই সুদিছে যে এটু নহয় যে বাল্য বিবাহের গোচর রুজু নোহা নহয়, মাজুলীত আমাৰ ইনফৰ্মেশ্যন কম আছিলে, মানে যিটো কমপ্লেইন দিব লাগে থানাত সেই কমপ্লেইন দিয়া মানুহ নাহিছিলে, মানুহে সেইটো একচেপ্ট কৰি লৈছিলে। কিন্তু তাৰ ভিতৰত যিখিনি কমপ্লেইন আমাৰ থানাত আহিছিলে সেই কমপ্লেইনৰ ভিত্তিত আমি বাল্য বিবাহৰ ধাৰাত আমি গোচৰ ৰুজু কৰিছিলোঁ আৰু সেইবিলাক গোচৰ অলৰেডি আমি মহামান্য আদালতলৈ আমি প্ৰেৰণ কৰিছোঁ। আমাৰ ইয়াত বাল্য বিবাহ সকলো যে সমাজত এতিয়া চলিছে, সেই
চাওক, আমি আৰক্ষী হৈছোঁ, আমি আইনৰ মানুহ, নিশ্চয় আমি এই বিষয়ত সজাগতা আনিবলৈ চেষ্টা কৰিম। আমাৰ যি গাঁওৰক্ষী বাহিনীৰ সদস্যসকল আছে বা আমি আমাৰ থানাৰ লগত জড়িত যি সংগঠন আছে, আমি নিশ্চয় এই ক্ষেত্ৰত আমি সজাগতা আনিবলৈ চেষ্টা কৰিম। আৰু আমি কৈ মানে সজাগতা আনিছোঁ, আমি এনেকুৱা নহয় যে আমি অনা নাই। আমাৰ বিভিন্ন মিটিঙত, আমি VDPসকলৰ মিটিঙত বা বিভিন্ন গাঁৱে ভূঞে যেতিয়া আমাৰ আৰক্ষী লোকসকল যায়, আমি এই বাল্য বিবাহৰ ওপৰত প্ৰতিৰোধ কেনেকৈ কৰিব পাৰি বা বিশেষকৈ এক্সিডেণ্ট কেছবোৰৰ ওপৰত কেনেকৈ প্ৰতিৰোধ কৰা যায় এই বিষয়ত আমাৰ আলোচনা হৈ থাকে। এইটো নোহোৱা নহয় যে আমি হৈ থাকে, কিন্তু আগতকৈ এতিয়া আমি বেছি ইণ্টেনচিটিত কৰিম। মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়াৰ পিছতে অসম আৰক্ষীয়ে কিবা এটা হাতেকামি কৰি দেখায়। পূৰ্বতো এটা দেখা গৈছিলে যে যি মানে মাটিৰ দালালৰ ক্ষেত্ৰত আৰক্ষী মুখ্যমন্ত্ৰীগৰাকীক ক'লে, তাৰপিছতে মুখ্যমন্ত্ৰীয়ে হাতেকাম মানে অসম আৰক্ষীয়ে কৰি দেখালে, এতিয়াও তেনেকে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, তাৰপিছতে অসম আৰক্ষীয়ে চলছে, সামাজিক মাধ্যমত পূৰা চৰ্চাত আছে, এই বিষয়ে কিবা ক'ব নেকি? নাই, এইটো কথাটো এনেকুৱা, চাওক আমি জিলাত, আমি জিলাত থাকোঁ আৰু আমাৰ অসম পুলিচ, আমাৰ যিটো হেডকোৱাৰ্টাৰ, অসম পুলিচ হেডকোৱাৰ্টাৰৰ পৰা আমাৰ বিভিন্ন সময়ত বিভিন্ন নিৰ্দেশনা আহে আৰু এই নিৰ্দেশনাবোৰ আমি কাৰ্যকৰী কৰিবলৈ আমি চেষ্টা কৰোঁ জিলা পৰ্যায়ত। গতিকে আমি অসম পুলিচৰ যিটো হেডকোৱাৰ্টাৰ, আমাৰ হেডকোৱাৰ্টাৰ, সেই হেডকোৱাৰ্টাৰৰ পৰা আমাৰ সময়ে সময়ে কিছুমান নিৰ্দেশনা আহি আছে। আৰু এই বাল্য বিবাহৰ ক্ষেত্ৰত আগতেও আমি, মই কৈছোঁ যে আগতেও আমি গোচৰ ৰুজু কৰিছোঁ, নকৰা নহয়, কমপ্লেইনৰ সংখ্যা কম আছিলে, মানুহ ইমান, এতিয়া আমাৰ কমপ্লেইন দিছে মানুহে, নহ'লে আমি ইমান কম দিনৰ ভিতৰত ইমানখিনি কেছ কেনেকৈ পালোঁ? আমাকতো মানুহেই কমপ্লেইন দিছে, আমিতো নিজে কমপ্লেইন লোৱা নাই। গতিকে এতিয়া মানুহ ওলাই আহিছে আৰু মানুহ ওলাই আহিলে আমাৰ গোচৰ ৰুজুটো, গোচৰ সংখ্যাটো অধিক হ'ব আৰু এই যিটো ব্যাধি, এই ব্যাধিটো বন্ধ হ'ব, সমাজত এই ব্যাধিটো বন্ধ হ'ব। যদি ৰাইজ ওলাই আহে, আৰক্ষীক জনায় আৰু ৰাইজেও নিজেও আগভাগ লয়, তেতিয়া নিশ্চয় এই বাল্য বিবাহ যিটো আমি প্ৰতিৰোধ কৰিব পাৰিম।